প্ৰচণ্ড ধুমুহাই প্ৰশ্ন কৰিলে মোক, তোমাৰ প্ৰাপ্য কি কোৱা? মনৰ দুৱাৰ মেলি নিৰ্ভীকভাৱে কলো, তোমাৰ শক্তিখিনি দিয়া। ব্ৰজৰ গৰ্জনে বক্ষ উজাৰি কলে, তোমাৰ কাম্য কি কোৱা? মই কলো বজ্ৰ, তোমাৰ শক্তিশালী উদাত্ত কণ্ঠটি দিয়া। এদিন আকাশে কলে, জননীত গীতিকাৰে, অকণি আকাশ দেখো মাগে। তুমি কিয় আজি বাৰু কম্পিত কণ্ঠেৰে মাগিছা সৰ্বকাশ সত্তা? মই কলো, তুমি এইটো কৈছিলা ৰাতিপুৱা, যিমানে বিলাই দিবা সিমানে মহান হবা। তাৰে নাম সঁচা উদাৰতা। হে আকাশ, তুমি দিব যদি খুজিছাই সংকীৰ্ণতা, এৰি দিয়া অৱদান ৰূপে তোমাৰ পূৰ্ণ বিশালতা। দিয়া যদি আজিয়েই দিয়া। মহাকাশে দিলে মোক বিশাল দৃষ্টি, আৰু ধুমুহাই প্ৰচণ্ড শক্তি। ব্ৰজ্ৰই দিলে মোক উদাত্ত কণ্ঠ, আৰু দিলে সাহসৰ যুক্তি। ব্ৰজ্ৰৰ কণ্ঠেৰে ধুমুহাৰ শক্তিৰে গীত গাই কপাম দিগন্ত। দানৱৰ সমাজতো মানৱৰ গীত গাওঁ, সঁচা ফুল সিক্ত। কণ্ঠেৰে ধুমুহাৰ শক্তিৰে গীত গাই কপাম দিগন্ত। দানৱৰ সমাজতো গাম মানৱৰে গীত, কলিজাৰ সঁচা ফুল সিক্ত। মুমূৰ্ষু মানৱ জীৱনৰ গীত, কিঞ্চিতো যদি দিব পাৰো। মুমূৰ্ষু মানৱ জীৱনৰ বৃত্ত, কিঞ্চিতো যদি দিব পাৰো। আকাশ ধুমুহাৰো বজ্ৰক তাৰ বাবে শতবাৰ প্ৰণিপাত কৰোঁ। শতবাৰ প্ৰণিপাত কৰোঁ।